ফাইনাল লাগাব এ এখিনি পুরা দিবাসেন দেই ইয়াতে ধুনিয়াকে লগাই দিবাসেন দেই এখন এটা এটাকে লগাই দিয়াছেন এ সব আখরখিনি ইয়াতে আছে লগাই দিয়া এই পাইছেগে আখরখিনি লগাই যোৱা পাইছে অ ধুনীয়া ছোৱালী অ ধুনীয়া ছোৱালী অ দেইছে পাইছেনে পাইছেনে ভাল ছোৱালী ধুনীয়া ছোৱালী অ দেখা খোৱা লগাই দে লগাই দে এটাও মিছ কৰা নাই দেইছে ইমান ধুনীয়াকৈ লগাইছে তাই মা হৈ গুচৰিয়া বেদিকা আৰু আছে আৰু আছে এইকেইটা বাকী আখৰকেইটা লগাই দিয়া এইটো কি আখৰ ইউ আম্বেলা ছাতি অঁ ডাব্লিউ অঁ এ তাৰপিছত ৱাই জে লাইক এটা কৰিব দেই আমাৰ ভিডিঅ'ত লাইক বাই বাই দে লাইক এটা কৰিবা বা লাইক এটা কৰিবা বুলি কৈ দিয়া অঁ লাইক এটা লাইক এটা কৰি দিবা বুলি কোৱা দাদা এফালে বাই বাই দি দিয়া